নমস্কাৰ দ্য বাৰ্ণিং টপিকলৈ মই দীপক শৰ্মাই স্বাগতম জনাইছোঁ দ্য বাৰ্ণিং টপিকত আজি সদায় দৰে এটা গুৰুত্বপূৰ্ণ আমি বিষয় উখাপন কৰিব বিচাৰিছোঁ আৰু বিশেষকৈ এন আৰ চি এতিয়া প্ৰায় শেষ পৰ্যায়ত ইতিমধ্যে উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিছে যে একত্ৰিছ আগষ্টৰ পিছত আৰু কোনো ধৰণৰ সময় দিয়া নহ'ব গতিকে আৰু প্ৰায় এমাহৰ ভিতৰ কেইদিনমানৰ ভিতৰত হয়তো আপোনালোকে লাভ কৰিব এখন শুদ্ধ এন আৰ চি গতিকে তাৰ পিছত তাৰ ঘটনা প্ৰবাহসমূহৰ মাজত দেখা গৈছে কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰসংগ বিশেষকৈ দিল্লী আৰু দিছপুৰ আৰু বিশেষকৈ ৰাজ্য যি ৰাজ্যিক বিজেপিৰ তৰফৰ পৰা ততাতৈয়াকৈ সংবাদমেল দিয়া হৈছিল আৰু সংবাদমেলত সমালোচনা কৰা হৈছিল যি এন আৰ চিৰ মুখ্য সমন্বয়ক প্ৰতীক হাজেলাক আৰু হঠাৎ যেন সৰব হৈ পৰিছিল কিন্তু কিহৰ বাবে চৰকাৰ অসন্তুষ্ট বা সৰ্গহস্ত প্ৰতীক হাজেলাৰ ওপৰত চৰকাৰে বিচৰা নাই নেকি সময়মতে এখন এন আৰ চি হওক আৰু অসমে এই বহু প্ৰতীক্ষিত এন আৰ চিখন লাভ কৰক গতিকে আৰু আপোনালোকক জনাব বিচাৰিছোঁ যে পুনৰীক্ষণৰ যি আবেদন আছিল চৰকাৰৰ সেয়া নাকচ কৰিছিল আদালতে আপোনালোকে ইতিমধ্যে জানে সেই বিষয়ে আমি কথা পাতিম যে কেইটামান দিন বাকী আছে এখন এন আৰ চি লাভ কৰাৰ বাবে অসমবাসীয়ে বহু জল্পনা কল্পনা আন্দোলন বহু কিবা কিবি হ'ল গোচৰৰ প্ৰক্ৰিয়া চলিল আৰু এই বিষয়সমূহত কথা পাতিবলৈ কেইবাগৰাকীও অতিথি আছে আমাৰ ষ্টুডিঅ'ত ষ্টুডিঅ'ত উপস্থিত আছে আমচুৰ উপদেষ্টা আজিজুৰ ৰহমান ডাঙৰীয়া বিজেপিৰ মুখপাত্ৰ মমিনু লাৱল ডাঙৰীয়া উপস্থিত আছে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সাধাৰণ সম্পাদক আছো আৰু দুগৰাকী অতিথি আমাৰ ষ্টুডিঅ'ত আহিব আৰু প্ৰাগ ডিউজত এডিটৰ ইন চীফ অজিত কুমাৰ ভূঞা ডাঙৰীয়াই আগবঢ়াব ইডিটৰ্ছ ভিউ এই গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ বিষয়টোত এডিটৰ্ছ ভিউ থাকিব কিন্তু মই প্ৰথম গোটেই বিষয়টো মই আজিজুৰ ৰহমান ডাঙৰীয়া আপোনাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ আজি এন আৰ চি প্ৰায় শেষ পৰ্যায়ত এতিয়া আৰু অৱশ্যে আদালতৰ কথা আমি কৈ দিব নোৱাৰোঁ কিন্তু যিমান দূৰ জনা যায় বা যিখিনি দেখা গৈছে যে আৰু টাইম একত্ৰিছ আগষ্টৰ পিছত আৰু কোনো ধৰণৰ টাইম দিয়াৰ মুডত নাই আদালত আন টিলে নানলেছ কিবা এটা সাংঘাতিক চাৰ্কামষ্টেঞ্চেছ হয় হঠাৎ বিশেষকৈ বিজেপিৰ তৰফৰ পৰা যিখন প্ৰেছ মিট কৰা হ'ল সেই প্ৰেছমিটত যথেষ্ট আক্ৰমণাত্মক হোৱা দেখা গ'ল বিশেষকৈ প্ৰতীক হাজেলাৰ বিৰুদ্ধে কিছুমান ফেক্স লুকুৱাই থোৱা বুলি কোৱা হ'ল কিহৰ বাবে এই এই খৰ্গহস্ত্ৰ বা কিহৰ বাবে বুলি ফ্ৰাষ্ট্ৰেশ্যন বুলি আপুনি ভাবে চাওক প্ৰথম কথা হৈছে যে আমি আৰম্ভণিৰ পৰাই কৈ আছোঁ যে অসমৰ ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰে এখন শুদ্ধ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী অসমত হওক আৰু অসমৰ পৰা এই বিদেশী সমস্যাটোৰ চূড়ান্ত সমাধান হৈ যাওক এইটো কেতিয়াও তেওঁলোকে বিচাৰি থকা নাই আৰু আপোনালোকে যদি অলপ অলপ কিছুদিন আগলৈকে যায় তেতিয়াও চাব যে মাননীয় উচ্চতম ন্যায়ালয়ে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো এটা সময়ত ভৰ্চনা কৰি কৰিছিল তাৰ পাছত কেইবাবাৰো কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ চৰকাৰৰ ভূমিকাক মাননীয় উচ্চতম ন্যায়ালয়ে বিভিন্ন সময়ত খণ্ডন কৰি গৈছে নাকচ কৰি গৈছে আৰু তেওঁলোকক বাৰে বাৰে কিন্তু সকীয়নি দি গৈছিলে আজি একমাত্ৰ মাননীয় উচ্চতম ন্যায়ালয়ৰ নেৰানেপেৰা চেষ্টা আৰু মাননীয় উচ্চতম ন্যায়ালয়ৰ তদাৰকৰ কাৰণে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম ইমানলৈকে আগবাঢ়ি গৈছে আৰু যিটো নেকি ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ বিচাৰি থকা নাই আৰু এইটো স্পষ্টভাৱে এইবাৰ প্ৰমাণিত হৈ গৈছে যে টুৱেণ্টি পাৰ্চেণ্টেজ ৰিভেৰিফিকেশ্যন লাগে বুলি তেখেতসকলে যি দুটা আবেদন দাখিল কৰিছিল এই দুই আবেদন দাখিল কৰাৰ পাছত ৰাজ্যিক সমন্বয়ক শ্ৰীপতিক হাজেলা ডাঙৰীয়াই যি প্ৰতিবেদন দাখিল কৰিছিল গোপনীয়ভাৱে প্ৰতিবেদন দাখিল কৰে আৰু সেই প্ৰতিবেদনত স্পষ্টভাৱে উল্লেখ কৰিছিল যে টুৱেণ্টি ছেভেন পাৰ্চেণ্টেজ ৰিভেৰিফিকেশ্যন ইতিমধ্যে হৈ গৈছে আৰু এই কথাখিনি মাননীয় আদালতে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ লগত শ্বেয়াৰ কৰিব দিলে শ্বেয়াৰ কৰাৰ পাছতো তেখেতসকলে আপুনি জানি আচৰিত হ'ব যে টুৱেণ্টি পাৰ্চেণ্টৰ পৰা গৈ শেষত ফাইভ পাৰ্চেণ্টেৰিফিকেশ্যন দিব লাগে তাৰমানে ডিলে কৰিব লাগে তাৰমানে এন আৰ চি কণ অসমত হ'ব নালাগে এইটো আছিল তেওঁলোকৰ এটা পলিচি কিন্তু মাননীয় উচ্চতম ন্যায়ালয়ে গোটেই বিষয়টো চালি জাৰি চাই সিদ্ধান্ত দিলে যে একত্ৰিশ আগষ্টত এন আৰ চি প্ৰকাশ পাবই লাগিব আৰু আমি অসমবাসী ৰাইজে আশাবাদী হৈ আছো

গোটেই বিষয়টো আমি বহুদিনৰ পৰা কৈ আছিলো যে বহু শক্তি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন সুচাৰুৰূপে উন্নীতকৰণ প্ৰক্ৰিয়াটো হওক এই কথাটো বিচৰা নাই সকলোৱে এই বস্তুটোক লৈ ৰাষ্ট্ৰীয় পৰ্যায়তো হওক বা ৰাজ্যিক স্তৰত হওক বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সকলোৱে এটাই লক্ষ্য আছিল যে ইয়াত বিদেশীৰ নাম কেনেকে ভৰাব পাৰে পিছদুৱাৰেদি ভৰাই এখন বিদেশীৰ নাম সন্নিৱিষ্ট এখন ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী কৰিব পাৰে এনেকুৱা ধৰণৰ এটা ডিজাইন এটা আছিল আৰু তাৰ লগে লগে এই কথাও চলি আছিলে যে ইয়াত কেনেকৈ যিসমূহৰ কিছুমান বিশেষ বিশেষ পকেট লৈ ভোট বেংক চলি আছে ধৰ্মীয় সংখ্যা লৈ এটা ভোট বেংক পলিটিক্স আৰু এটা ভাষিক সংখ্যালঘুসকলক লৈ ভোট বেংক পলিটিক্স সেইসকলৰ তেওঁলোকৰো নিজা নিজা এজেণ্ডা আছিল গতিকে সেইকাৰণে সেই গোটেই লক্ষ্যটোক লৈ এনেকুৱা ধৰণৰ কাম কাজবোৰ চলি আহিছে আৰু আমি এটা কথা স্পষ্ট আছিলো যে কাৰণ গোটেই বিষয়টো ৰাজনৈতিকভাৱে কেতিয়াও হোৱা নাছিল অসম চুক্তি সম্পাদনৰ পিছত ৰাজনৈতিকভাৱে এই বিষয়টো আগবাঢ়িছিল যদিও বিভিন্ন ধৰণৰ কথা বতৰা বিভিন্ন ধৰণৰ ৰাজনৈতিক পাক চক্ৰত এই ৰাজনৈতিক কেৱল মাত্ৰ উচ্চতম ন্যায়ালয়ৰ গোচৰত তেওঁলোকৰ তেওঁলোকৰ মনিটৰিং তেওঁলোকৰ নিৰ্দেশনা তেওঁলোকৰ তদাৰকত এই কামটো আগবাঢ়িলে এই কথাটো স্পষ্ট আৰু সেইকাৰণে আমি বাৰে বাৰে কৈ আছিলোঁ যে আমি সদায় উচ্চতম ন্যায়ালয়ৰ প্ৰতি শ্ৰদ্ধাশীল আস্থাশীল আৰু আমি অত্যন্ত আশাবাদী যে এখন শুদ্ধ নাগৰিকপঞ্জী পাম এখন বিদেশী মুক্ত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী পাম আৰু এই গোটেই বিষয়টোত আমাৰ যিটো চিন্তা আছিল যে কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰে সম্পূৰ্ণ সহযোগিতা তেওঁলোকে আগবঢ়াব লাগে আৰু তেওঁলোকৰ ওচৰত অস্ত্ৰ আছে বিদেশী মুক্ত এখন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী দিয়াৰ যিটো জাতীয় দায়িত্ব এখন চৰকাৰত থাকিব লাগে সেই দায়িত্ব পালন কৰিবৰ কাৰণে সম্পূৰ্ণৰূপে স্ক'প আছিল তেওঁলোকৰ শ্ব'মুক্ত ভেৰিফিকেশ্যনৰ তেওঁলোকৰ ৰাস্তা আছিল তেওঁলোকে বিভিন্ন ধৰণৰ এই গোটেই প্ৰক্ৰিয়াটোত এই যে দীঘলীয়া প্ৰক্ৰিয়া তেওঁলোকে নিজৰ অফিচাৰ যিহেতু দিছে অফিচাৰসমূহক কেনেকৈ মনিটৰিং কৰিব লাগে বা এই গোটেই বিষয়টো সমন্বয় ৰক্ষা কৰি সমন্বয়ক

এই কথাটোৱে নিজে নিজে প্ৰমাণিত কৰে যে ইয়াৰ লগত কিবা সিডেন কিবা কথা নিশ্চিতভাৱে নিশ্চয় পাচলিৰ দাম নহয় য'ত পোন্ধৰ য'ত টেন পাৰ্চেণ্ট ভেৰিফিকেশ্যনৰ কথা কৈছিল তাৰপিছত তেওঁলোকে নিজৰ ফৰ্মুলা দি আকৌ তাত গতিকে সেইবাবে কুৱেশ্যন মাৰ্ক হৈছে আৰু কমেণ্টবোৰ আকৌ কৈছো আচুৰ কমেণ্ট নহয় কোনো এংকৰৰ কমেণ্ট নহয় জাৰ্ণালিষ্টৰ কমেণ্ট নহয় কমেণ্ট হ'ল সুপ্ৰিম কৰ্টৰ অপূৰ্ব ভট্টাচাৰ্যাগ আপুনি কিদৰে দেখিছে গোটেই বিষয়টো এই এন আৰ চিৰ শেষ পৰ্যায়ত বিশেষকৈ প্ৰতীক হাজেলাক অকণমান টাৰ্গেট কৰি লওঁ অকণমান হয় সাংঘাতিকভাৱে টাৰ্গেট কৰি লোৱা হৈছে কাম কাজত সন্তুষ্ট নহয় বিজেপি কিহৰ বাবে বুলি ভাবে মোৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই শপত লোৱাৰ পিছদিনাখন গৈ তাত মিঠাই খোৱা নাছিল জানো প্ৰতীক হাজেলাক প্ৰশংসাৰে উপচাই দিয়া নাছিল জানো ভাৰতীয় জনতা পাৰ্টীয়ে আজি হঠাৎ আকৌ প্ৰতীক হাজৰিলাৰ প্ৰতি এনেধৰণৰ বিৰূপ মন্তব্য কিয় প্ৰতীক হাজেলাটো আঁঠুৱাৰ তলৰ ভিতৰৰ মহ এটাহে ৰাজ্য চৰকাৰৰ অধীনস্থ এগৰাকী চাকৰিয়াল নহয় জানো কেন্দ্ৰ নিজ দলৰ চৰকাৰ ৰাজ্যত একে একেই দলে শাসন চলাইছে তেওঁলোকৰ অধীনস্থ এজন কৰ্মচাৰী তেওঁ চৰকাৰখনক উপেক্ষা কৰি কৰিব পৰা কিবা ক্ষমতা আছে নেকি ইয়াত এটা দুগ্ধপুষ্য শিশুৱেও বুজি পায় যে আচলতে এখন শুদ্ধ প্ৰকৃত ভাৰতীয় নাগৰিকৰ নাম সন্নিৱিষ্ট এন আৰ চি উন্নীতকৰণৰ প্ৰস্তুতকৰণৰ ক্ষেত্ৰত বৰ্তমান চৰকাৰখনৰ

আপুনি পাচলিৰ লগত তুলনা কৰিছে এন আৰ চি শাক পাচলিৰ লগত তুলনা কৰিছে সেই কথাটো মই স্পষ্ট কৰি দিব বিচাৰিছোঁ যে এন আৰ চি শাক পাচলি নহয় নহয় শুনক শুনক আপুনি শুনক এন আৰ চি শাক পাচলি নহয় এন আৰ চি হৈছে অসমীয়া জাতিৰ এখন জাতীয় দলিল এই জাতীয় দলিলখন সম্পূৰ্ণৰূপে শুদ্ধ ৰূপত প্ৰকাশ পাব লাগিব এতিয়া শুদ্ধ ৰূপত প্ৰকাশ পাবলৈ হ'লে ইয়াত আমি গোটেই কথাখিনি চালি জাৰি চাব লাগিব ইতিমধ্যে যে অট'মেটিকেলি ৰিভেৰিফিকেশ্যন বুলি যিটো শব্দ প্ৰতীক হাজেলা ডাঙৰীয়াই ব্যৱহাৰ কৰিছে অট'মেটিকেলি ৰিভেৰিফিকেশ্যন কাক কৰা হ'ল কি পদ্ধতিত কৰা হ'ল অট'মেটিক ৰিভেৰিফিকেশ্যনৰ পদ্ধতিটো কি সেইটোতো অসমৰ জনসাধাৰণে গম পোৱা নাই কেতিয়া কৰিলে কাক ৰিভেৰি ভেৰিফিকেশ্যন কৰিলে প্ৰতীক হাজেলাই সেইখিনি জনাব লাগে সেইখিনিতো সুপ্ৰিম কোৰ্টে জনাব লাগে নিশ্চিতভাৱে জনাব লাগে তেওঁলোকে আৰু সুপ্ৰিম কোৰ্টে ৰিভেৰিফিকেশ্যন সম্পৰ্কত আঠাইছ আগষ্ট দুহেজাৰ ওঠৰ চনত এটা জাজমেণ্ট দি থৈছিল তাত কোৱা হৈছিল যে যদি ৰিভেৰিফিকেশ্যন কৰিবলগীয়া হয় তেতিয়াহ'লে কেনেধৰণে ৰিভেৰিফিকন কৰা হ'ব কিমান দিনৰ ভিতৰত কৰা হ'ব সেই সম্পৰ্কত প্ৰতীক হাজেলা ডাঙৰীয়াক সুপ্ৰিম কোৰ্টত জনাবলৈ কোৱা হৈছিল কিন্তু ছুপ্ৰিম কোৰ্টৰ অনুমতি অবিহনে প্ৰতীক হাজেলাই নিজাববীয়াকে এই সাতাইছ পাৰ্চেণ্ট

যদ মদহে এখন এন আৰ চি ওলাই যাব আৰু যিখন এন আৰ চি যদি শুদ্ধ নহয় তাত যদি এজন ভাৰতীয় মানুহ নোহোৱা মানুহৰ নাম যদি তাত থাকে তেতিয়াহ'লে নিশ্চিতভাৱে সেইখন অসমীয়া জাতিৰ কাৰণে কিন্তু অভিয়াপ হব আৰু তাৰ লগে লগে বাদ পৰিব নোৱাৰিব এই কথাটো কৈ আছে মই মোক চাৰিটা আমি আপুনি সংবাদ মেলৰ কথা কৈছেতো মই সংবাদ মেলৰ চাৰিটা সংবাদ মেলৰ সেই চাৰিটা কথা আমি যি প্ৰশ্ন অৱতাৰণা কৰিছিলো সেই তাৰ দুটা কৈছো যে এতিয়া ইয়াত এই যে যিটো তেওঁ যদি সাতাইছ পাৰ্চেণ্ট ৰিভেৰিফিকেশ্যন কৰিছে তে ৰিভেৰিফিকেশ্যন তেওঁ কি পালে ৰিভেৰিফেচনৰ ৰিজাল্টটো কি পালে কিমান মানুহৰ তাত নাম কাটা গ'ল বা ৰিভেৰিকেশ্যনৰ ভুল কি পালে সেইখিনি তেওঁ জনাব লাগে এই গোটেই কথাখিনি গতিকে আমাক লাগে এখন শুদ্ধ এন আৰ চি যিখন এন আৰ চিৰ যোগেদি অসমীয়া জাতিৰ কাৰণে এখন দলিল ৰূপত পৰিণত হ'ব গতিকে আমি সকলোৱে বিচাৰোঁ এই কথাটোত এন আৰ চি দেৰি কৰিব বিচৰা হৈছে এন আৰ চি অমুক কৰিব বিচৰা হৈছে এইবিলাক কথা কিন্তু যধে মধে এখন এন আৰ চি ওলালে সেইখন কেতিয়াও কিন্তু অসমৰ ৰাইজে গ্ৰহণ নকৰিব ৰাইট এতিয়া মই আপোনাক সুধিব বিচাৰিছোঁ কেছটো হৈছে সুপ্ৰিম কোৰ্টত একদম আপুনি শান্তি মতে শুনক আজি যথেষ্ট আপোনাৰ দেখা গৈছে যে উত্তেজিত হৈ আছে ন উত্তেজিত মই হোৱা নাই শুনক শুনক উত্তেজিত হোৱা নাই আপুনি এনআৰসি খাক পাচলি লগত তুলনা কৰি দিছে তে উত্তেজিত হোৱাৰ কথা এনআৰসি তো খাক পাচলি নহয় নহয় শুনক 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 মই আপোনাক কৈছোঁ এন আৰ চি কি হয় অসম চৰকাৰে এইকাৰণে ক'ব নালাগে কাৰণ কোৰ্টত যদি আমি দুহেজাৰ ওঠৰ চনৰ সাতাইছ আগষ্টৰ যদি জাজমেণ্ট চাওঁ সাতাইছ আগষ্টৰ যদি জাজমেণ্ট চাওঁ আছাম গভমেণ্ট ইজ নট চিৰিয়াছ এনাফ টু প্ৰিপেয়াৰ এন আৰ চি ইজ নট মাই ভাৰ্চন ছাৰ ইট ইজ দ্য ভাৰচন অফ চুপ্ৰিম কোৰ্ট গতিকে পাৰ্চমেণ্টো আপুনি নিশ্চয় চক এতিয়া আপুনি চাব পাৰিব যে আঠাইছ আঠত যিটো জাজমেণ্ট দিয়া হৈছিল সেই জাজমেণ্টটোত কি কৈছিল যে যদি ৰিভেৰিফিকেশ্যন কৰা কৰিবলগীয়া হয় তেতিয়াহ'লে প্ৰতীক হাজেলা ডাঙৰীয়া এন আৰ চি

প্ৰক্ৰিয়া মতে সুপ্ৰিম কোৰ্টে যি নিৰ্দেশনা মানিছে হয় সেই নিৰ্দেশনা অনুসৰি কাম ঠিক আছে কাম হোৱা নাই কাম কৰা নাই টু ষ্টেণ্ড নাই কাম নাই কৰা বুলি কোৱা নাই নিৰ্দেশনা মতে কাম হোৱা নাই বুলি কাম হোৱা নাই ঠিক আছে হোৱা নাই

আমি ভাৰতীয় জনতা পাৰ্টীৰ পাৰ্টীৰ দলীয় মতটো আমি সুপ্ৰিম কোর্টত দিব নোৱাৰো আচ্ছা দলীয় মত আৰু সয়ংক্ৰিয় নিশ্চিতভাৱে নিশ্চিতভাৱে দলীয় মত আপুনি যেন এডভোকেট হিচাপে আপুনি জনা আছে ৰাইট ৰাইট দলীয় মত এখিনি ৰাইজক স্পষ্ট কৰি দিয়া স্পষ্ট কৰি দিয়া দলীয় মত আৰু চৰকাৰী মতৰ মাজত পাৰ্থক্য আছে মতৰ মাজত পাৰ্থক্য নাই আমি 20% ৰিভেৰিফিকেশন বিচাৰিছো হয় ৰিভেৰিফিকেশন টু দলে বিচাৰিছে নে চৰকাৰে বিচাৰিছে চৰকাৰে বিচাৰিছে আমি দলেও বিচাৰিছো চৰকাৰে বিচাৰিছে দলেও বিচাৰিছো হয়

কল কৰা হৈছিল ইয়াতে নহয় মানে বেলেগ ডিষ্ট্ৰিকত নহয় আপুনি কওঁতে এবাৰ মাত দিয়া নহয় ৰ'ব মোক ক'ব দিয়ক নহয় তাৰপিছত মানে এইটো দেখিছোঁ ইয়াত নগাঁৱৰ মানুহ হাইলাকান্দিত মৰিগাঁৱৰ মানুহ লখিমপুৰত এনেকেই মানে যিটো ছুপ্ৰিম কোৰ্টে কৈছিল যে এইটো মানে ক্ৰছ ভেৰিফিকেশ্যন বেলেগ ডিষ্ট্ৰিক্টৰ অফিচাৰ দি কৰাব লাগে এই ক্লেইম আৰু অবজেকশ্যন যে হৈছিল অবজেকশ্যন যাৰ বিৰুদ্ধে হৈছে অনলি তাক মাতা নাই তাৰ গোটেই ফেমিলি মোৰ ল'ৰা ছোৱালীৰ নামত অবজেকশ্যন হৈছিলে মোৰ লগত গোটেই মোৰ ভাই ককাই সবকে মাতিছে আমাৰ ডকুমেণ্ট দেখুৱাব লগা হৈছে গতিকে এনেকেই যিটো ৰিভেৰিফিকেশ্যন হৈছে এইটোত এই যাৰ ক্লেইম অবজেকশ্যনৰ লগত তেওঁৰ ফেমিলি চবৰে হৈ গ'ল গতিকে এইটো টুৱেণ্টি ছেভেন পাৰ্চেণ্ট হৈ গ'ল গতিকে এইটোত এনেই চৰকাৰ এই মানে চৰকাৰে আচলতে এইটো লেহেমীয়া কৰাৰ কাৰণে হেৰি কৰি আছে আৰু যিটো কথা কৈছে যে ৰিভেৰিফিকেশ্যনৰ তথ্য কিয় জনোৱা নাই প্ৰতিকাজিৰা ডাঙৰীয়াই সুপ্ৰিম কোৰ্টে এইটো আগতেই জাজমেণ্ট দি থৈছে যে এন আৰ চিৰ প্ৰচেছ ক'ত কি হৈ আছে ভিতৰত এইটো

কোনেও ধূলি নবৰ জাষ্টিছ ৰঞ্জন গগৈ ডাঙৰীয়া এনেই চিফ জাষ্টিছ হোৱা নাই গতিকে অজিত কুমাৰ ভূঞা ডাঙৰে মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছো এটা দিলক তাৰপিছত রি ভেরিফিকেশন দাবি আপত্তি করা মানে কি নয় নয় রি ভেরিফিকেশন খসড়াত জিখিনি এনআরসি নাম উলাল তেওৰ নাম খসড়াত আহিল ওহা মানুকিনি হে রি ভেরিফিকেশন তেও লোকৰে কৰা হৈছে তেও লোকৰ কৰা হোৱা নাই জিখিনি নাম নাহিল দাবি আপত্তি আপুনি বুজি পোৱা নাই মই কওঁ ক্লেম ক্লেম জি হকলে কৰিছে তেও লোকৰ ফেমিলি নাম ওহা মানুহ হকক মাতিছে যাৰ বিৰুদ্ধে অবজেকচন হৈছে তেও লোকৰ ফেমিলি নাম ওহা মানুহ হক সবক মাতিছে নাম ওহা মানুহ হক মতা নাই যা আপুনি হাকি দিব কানে কৈছে নহয় আপুনি হাকি দিব কানে কৈছে কেনেকৈ নাম অহা মানুহ কোন গৈছে নাম নাম অহা মানুহ কোন কৈছে যাৰ নাম নাই অহা ভূঞা নাঙৰীয়া বাকী মই এডিটৰছ মই ডাঙৰ কথা এতিয়া জানিলো এইটো মই জনা নাছিলো আমাৰ নিউজতো অহা নাছিল বস্তুটো

প্ৰতীক হাজেলা এটা ডাঙৰ দায়িত্বত আছে এন আৰ চি প্ৰস্তুতকৰণ প্ৰক্ৰিয়াত আৰু ছুপ্ৰিম ক'ৰ্টে আগতে এটা কথা স্পষ্ট কৰি দিছে আৰু সিদিনাও কৈছে যে আপুনি কৰ্টৰ বিষয়া আপুনি চৰকাৰৰ বিষয়া নহয় এতিয়া প্ৰতীক হাজেলাক আমাৰ ব্যক্তিগতভাৱে একো কথা নাই কিন্তু প্ৰতীক হাজেলাৰ ভূমিকাটো আমি যেতিয়া বিচাৰ কৰিম তেতিয়া কিন্তু আমি সুপ্ৰিম ক'ৰ্টক সন্মুখত ৰাখিব লাগিব বা তাৰ পটভূমিত আমি তেওঁৰ কাম কাজবোৰ বিচাৰ কৰিব লাগিব গতিকে প্ৰতিটো ৰাজনৈতিক দলৰ নিজস্ব একোটা এজেণ্ডা থাকে আৰু বিজেপিয়ে তেখেতে নেতাগৰাকীয়ে কৈছে তেখেতৰ এইটো কাম কিন্তু জাতীয় স্বাৰ্থ বুলি কওঁতে যোৱা গোটেই সময়ছোৱাত অসমত যিটো কথাই মানুহক উত্তেজিত কৰিছে মনবোৰ আন্দোলিত কৰিছে সেই কথাটো কিন্তু এইটোৱেই যে হিন্দু বাংলাদেশীক লৈ ঊনৈছশ এসত্তৰ চন সকলোৱে মানি লোৱাৰ পিছতো হিন্দু বাংলাদেশীক লৈ আমাৰ জাতীয় অস্তিত্ব আৰু বেছি বিপন্ন কৰিব খোজা হৈছে এইটো সত্য গতিকে খুব জোৰেৰে এটা কথা সত্য এটাক আঁতৰাই পঠাব নোৱাৰি গতিকে আমি এই পটভূমিত যদি চাওঁ তেতিয়াহ'লে আমি দেখিম যে কোনো কোনো সময়ত কংগ্ৰেছে কোনো কোনো সময়ত সংখ্যালঘু সংগঠনবিলাকে সঠিক হাজেলাক সমালোচনা কৰিছে কিন্তু কথা হ'ল ছুপ্ৰিম ক'ৰ্টত বা আমিও বিভিন্ন সময়ত কৈ আহিছোঁ যে যদি তেওঁলোকৰ কিবা অভাৱ অভিযোগ থাকে বা ক'বলগীয়া থাকে তেতিয়াহ'লে সেই কথাটো তেওঁলোকে ক'ৰ্টক জনাব লাগে আৰু প্ৰতি হাজ এলেকা এটা নিমিত্ত মাত্ৰ বা যি নহওক এতিয়া আমি যদি চাওঁ এই ইতিমধ্যে আটাইকেইগৰাকী অংশগ্ৰহণকাৰীয়ে কথাবোৰ কৈছে নতুনকৈ খুব বেছি কথা নাই কিন্তু এটা কথা ক'ব পাৰি যে বিভিন্ন সময়ত ছুপ্ৰিম ক'ৰ্টে সমালোচনা কৰিবলগীয়া হৈছে ৰাজ্য চৰকাৰৰ ভূমিকাক আৰু কেন্দ্ৰীয় চৰকাৰৰ ভূমিকাক সেইখন বেঞ্চে ৰঞ্জন গগৈ আৰু নৰিমেনৰ বেঞ্চে তেওঁলোকৰ এটৰ্নি জেনেৰেলক আৰু গৃহ মন্ত্ৰালয়ক কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ গৃহ বিভাগক যথেষ্ট এন আৰ চিৰ প্ৰশ্নত সমালোচনা কৰি থৈছে আৰু এখন শুদ্ধ এন আৰ চি নাই বিচৰা নেকি বুলি তেওঁলোকে প্ৰশ্ন কৰিবলৈ বাধ্য হৈছে এইটো কোনো পুথিক হাজেলাৰ কথা নহয় আৰু ইয়াতো কোনোবাই কৈছে যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো এটা সময়ত এন আৰ চি ডেট দিওঁতে তেওঁকো কঠোৰ ভাষাৰে ন্যায়ালয়ে সতৰ্ক কৰি দিছিলে গতিকে আমি বিভিন্ন সময়ত কৈ আহিছোঁ ইয়াতো বহুত আলোচনা হৈছে হয়তো তেতিয়াও বিজেপিয়ে ক'ব খুজিছিলে বিভিন্ন সময়ত বিজেপিয়েও কৈছে যে এটা ন্যস্ত স্বাৰ্থ চক্ৰই এন আৰ চিক ফুল পথেদি পৰিচালিত কৰিব খুজিছে গতিকে কথাবোৰ কেনেকুৱা যে তেওঁলোকৰ নিজৰ নিজৰ এজেণ্ডা নিজৰ নিজৰ কিছুমান ৰাজনৈতিক স্বাৰ্থ থাকে সেই স্বাৰ্থবোৰ যেতিয়া বিঘ্নিত হয় তেওঁলোক যেতিয়া সেইফালে ভালদৰে গতি কৰিব নোৱাৰে যাব নোৱাৰে তেতিয়াই তেওঁলোকে এনেধৰণৰ কথা ক'বলৈ আৰম্ভ কৰে এতিয়া শেহতীয়াকৈ যিটো কথা হ'ল এটা কথা ওলাইছে মই আকৌ খালি ক'ব খুজিছোঁ যে ছুপ্ৰিম ক'ৰ্টৰ এটা স্পষ্ট নিৰ্দেশনা আছিলে ফটিক হাজেলাক তোমাক আমি জেলত ভৰাব পাৰোঁ বুলি কোৱা পাহ আমি পাহৰা পাহৰিব নালাগে প্ৰয়োজন হ'লে তোমাক আমি জেলত থ'ব পাৰোঁ এই বুলি কৈছিলে গতিকে তেওঁক সেই কথাটো ক'ব লগা পৰিস্থিতি এটা সৃষ্টি হৈছিলে আৰু যিটোৰ পিছত সংবাদ মাধ্যমৰ কথা কোৱাৰ পৰা ফটিক হাজেলা বিৰত থাকে নহ'লে আজিৰ আলোচনাত তেওঁ থাকিলেহেঁতেন তেওঁ ক'তো তেওঁ দায়বদ্ধ নহয় যে চৰকাৰক কিন্তু কৈছে আমিনুল ইছলামে যে বিধানসভাক ক'তো তেওঁ শ্বেয়াৰ কৰিব নালাগে কোনো তথ্য এইটো কেৱল চুপ্ৰিম ক'ৰ্টক জনাব লাগে সেইদিনাও ছুপ্ৰিম ক'ৰ্টে বিজেপিৰ বিজেপি মানে অৰ্থাৎ চৰকাৰৰ এটৰ্নি জেনেৰেলক কৈছে যে আপোনালোক ইমান দিন ক'ত থাকিলে আপোনালোকে এই কথাটো আগতে কেলে নক'লে ৰিভেৰিফিকেশ্যনৰ কথা গতিকে ৰিভেৰিফিকেশ্যন যিটো কৰা হৈছে তাত টুৱেণ্টি পাৰ্চেণ্ট টেন পাৰ্চেণ্ট এই টুৱেণ্টি পাৰ্চেণ্ট আৰু টেন পাৰ্চেণ্টত যিটো কামৰ কথা কৈছে বা যিটো ৰিপ'ৰ্ট প্ৰতিঘ হাজেলাই তাত দাখিল কৰিছে তাত ন্যায়ালয় সন্তুষ্ট হৈছে আৰু আজি আমিও সংবাদ মাধ্যমত বিভিন্ন মানুহ আহে তেওঁলোকে খবৰ দিয়ে আমি দেখিছোঁ যে এটা এটা পৰিয়ালত ৰিভেৰিফিকেশ্যনৰ নামত তেওঁলোকৰ ককায়েক তেওঁলোকৰ ভায়েক তেওঁলোকৰ যদি তেজপুৰত আছে কোনোবা ডিব্ৰুগড়ত আছে বৰপেটাত আছে সেই মানুহবোৰকো মাতি লৈ পেলাই আমি যিটো হাৰাছমেণ্ট বুলিও বিভিন্ন সময়ত কৈছোঁ এই ধৰণৰ কামবোৰ হৈছে গতিকে আটাইতকৈ ডাঙৰ কথা যে যিটো কথা আহি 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 শেষ পৰ্যায় পাইছেহি য'ত এতিয়া এমাহ তেওঁলোকে তেওঁলোকে আৰু সময় বিচাৰিছিলে কি যুক্তিত বিচাৰিছিলে সেই যুক্তিটো তেওঁলোকে খাৰা কৰিছিলে ৰিভেৰিফিকেশ্যনৰ গতিকে তাত কিন্তু ন্যায়ালয়ে কাৰো কথা নুশুনিলে শুনিলে কাৰ কথা সতিশ হাজেলাৰ যিটো ৰিপ'ৰ্ট আছিলে যে অসমৰ বানপানী আৰু বানপানীৰ কাৰণে তেওঁ এটা মাহ এক্সটেণ্ড কৰিলে আৰু একত্ৰিছ আগষ্টলৈ নিলে কিন্তু একত্ৰিছ আগষ্টৰ পিছত ন্যায়ালয়ে যে কোনো কথাত যে এইটোৰ পৰা মানে এই সিদ্ধান্তৰ পৰা তেওঁলোক অটল সিদ্ধান্ত আৰু এইটো একত্ৰিছ তাৰিখে হ'বই লাগিব মই যিটো বুজিছোঁ সাধাৰণ মগজুৰে গতিকে যিসকলে বা বিজেপিয়ে আটাইতকৈ ডাঙৰ কথাটো কৰিছিলে যে এইটো হিন্দু বাংলাদেশী হিন্দু বাং এন আৰ চিৰ পৰা বাদ পৰা হিন্দু বাংলাদেশীক নাগৰিকত্ব দিয়া হ'ব এইটো কেন্দ্ৰীয় নেতৃত্বই বাৰম্বাৰ ঘোষণা কৰিছিলে এই পটভূমিত বহুতে ক'ব খুজিছিলে যে এন আৰ চি অৰ্থহীন হৈছে অসম চুক্তি অৰ্থহীন হৈছে এই কথাবিলাক অৰ্থহীন কৰি পেলোৱা হৈছে গতিকে উচ্চতম ন্যায়ালয়ে এটা কঠোৰ স্থিতি গ্ৰহণ কৰিছে কাৰণ তেওঁলোকে দেখিছে যে বিভিন্ন শক্তিয়ে এই কামবোৰ কৰিবলৈ লৈছে আৰু এটা কথা চাব যিবোৰ মেমৰেণ্ডাম দিয়া হৈছে তাত তাত দেখা যাব যে কপিত কপি বেষ্ট মানে একেখনকে বিভিন্ন যদি এটা কোনোবা স্পেলিং ভুল আছে ইখনতো তেনেকৈ স্পেলিং ভুল তেনেকৈয়ে দি দিয়া হৈছে তাত আৰু এই গোটেই সংগঠনবোৰ কোন এই গোটেই সংগঠনবিলাক সাতটা আঠটা সংগঠন যদি চাই প্ৰতিটোৱে দেখিব ক'ৰবাত আৰ এছ এছ ক'ৰবাত এ বি ভি পি ক'ৰবাত হিন্দু মঞ্চ মানে এই কথাবিলাকৰ আমি ওলাই কৰি চলিব নোৱাৰোঁ গতিকে তাত এটা ষড়যন্ত্ৰ থাকিব বুলি ভবাৰ অৱকাশ কিয় নাই আৰু ৰিভেৰিফিকেশ্যনত কেন্দ্ৰ সন্তু কি ছুপ্ৰিম ক'ৰ্ট সন্তুষ্ট হৈছে আৰু এইটো যিটো ৰিপ'ৰ্টৰ কথা কৈছে য'ত শ্বেয়াৰ কৰিব নোৱাৰা কথা কৈছে কিন্তু সুপ্ৰিম কোৰ্টে হাজেলাক শেষৰ বাৰ কৈছিলে যে তেওঁক শ্বেয়াৰ কৰিবলৈ দিয়া হৈছিলে ষ্টেট গভৰ্ণমেণ্টক ৰিপৰ্টটো দাখিল কৰিবলৈ কোৱা হৈছিলে এতিয়া বুটকৰ প্ৰথমবাৰৰ কাৰণে ৰিপ'ৰ্টটো ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত ছাবমিট কৰিবলৈ কোৱা হৈছিলে গতিকে এটা তেওঁলোকে যিটো মনিটৰিং বুলি আমি কওঁ সেই কামটো কৰি আহিছে এতিয়াহ'লে আমি ফটিক হাজেলাক সেইদিনাখন জাজমেণ্টটো দিয়াৰ লগে লগে মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টাই কঠোৰ ভাষাৰে সমালোচনা কৰিছে বা জাজমেণ্টটোক সমালোচনা কৰিছে স্থিতিটোক সমালোচনা কৰিছে হয়তো তেওঁলোকৰ মুখ সেইখন বেঞ্চক সুপ্ৰিম কোৰ্টৰ বেঞ্চখনক সেইধৰণে আক্ৰমণ কৰা হয়তো তেওঁলোকৰ সাহস নাই গতিকে প্ৰতীক হাজৰেকে এটা বাছি লোৱা হৈছে তেওঁৰ জৰিয়তে আচলতে এক অৰ্থত সেই বেঞ্চখনক অপমান কৰা হৈছে বা সমালোচনা কৰা হৈছে এতিয়া এটা স্পষ্টকৈ কৈ দিব পাৰি যে মূল লক্ষ্যটো হ'ল বিজেপিৰ যে বাইছ লাখ হিন্দু বাংলাদেশীক কি ধৰণে নাগৰিকত্ব প্ৰদান কৰা হয় ইয়াৰ গোটেই উদ্দেশ্যটো এজন ভালকৈ চালে দেখা যাব কাৰণ আমাৰতো যিসকল নিৰপেক্ষ পৰ্যবেক্ষ হওক যাৰ কোনো ৰাজনীতি নাই তেনেকুৱা কোনো কথা নাই তেওঁলোকে যদি চাই ভালকৈ আমি বিভিন্ন সময়ত সমালোচনা কৰি আহিছোঁ এন আৰ চি কৰ্তৃপক্ষক যেতিয়াই আমাৰ অভিযোগ আহিছে কিন্তু এতিয়া দেখা যাব যে তেওঁলোকে মানে এই লক্ষ্যটো লৈ তেওঁলোক আগুৱাইছে তেতিয়াহ'লে মই পিছলৈ আহিম বাৰু এটা আলোচনা যে কি কাৰণে এই সময়টো বাচি লোৱা হ'ল কি উদ্দেশ্যত এই সময়টো বাছি লোৱা হ'ল যিটো সময়ত এন আৰ চি সম্পৰ্কে ফটিক হাজেলা বা এন আৰ চি কৰ্তৃপক্ষক সন্দেহৰ মাজলৈ ঠেলি দিয়া হ'ল এটা সন্দেহৰ বাতাবৰণ এটা সৃষ্টি কৰা হৈছে এই সন্দেহৰ বাতাবৰণ সৃষ্টি কৰাৰ আঁৰত কি ৰাজনীতিয়ে কাম কৰিছে সেইটো মই আপোনালোকক চিন্তা কৰিবলৈ কৈছোঁ বা আমি সেইটো বিষয়ে এটা বিশ্লেষণ আমি আগবঢ়াবলৈ যত্ন কৰিম যে কি উদ্দেশ্য থাকিব পাৰে কি কাৰণ থাকিব পাৰে যিটো কাৰণে এই সময়টোক বাছি লোৱা হ'ল আহি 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 প্ৰকাশ হ'ব হ'ল এন আৰ চিখন এতিয়া জাতীয় দলিল বুলি তেখেতেই কৈছে সকলোৱে আমি আশা কৰিছোঁ এখন শুদ্ধ ভোটাৰ কি এন আৰ চি ওলক তাৰপিছত এই গোটেই এটা অধ্যায়টোৰ সমাপ্তি ঘটক কিন্তু হঠাৎ ৰিভেৰিফিকেশ্যনৰ প্ৰশ্নত আৰু এটৰ্নি জেনেৰেলৰ শেষত কিয় ক'বলগীয়া হ'ল যে ফাইভ পাৰ্চেণ্ট হ'লো মানে কাকুতি মিনতি কৰিছে যেতিয়া নেমানিলে ক'ৰ্টে তেতিয়া তেওঁ কৈছে যে ফাইভ পাৰ্চেণ্ট হ'লেও দিয়ক সেইকাৰণে এইটো এটা দাম দৰ নিচিনা কথা বুলি কোৱাৰ লগে লগে ইমান খং উঠিবলগীয়া একো কথা নাই নাই সেইটো বা তেওঁ নাই নাই সেইটো জোৰ দিয়া নাই কিন্তু এটা বিচ্ছিন্নভাৱে দুটা শব্দক আমি চিলেক্ট কৰি ল'লে নহ'ব এতিয়া মূল কথাটো হৈছে যে সেই ধৰণৰ কথা পৰিস্থিতি এটা কিয় সৃষ্টি হৈছে মই কৈছোঁ যে আগতেও ছুপ্ৰিম কোৰ্টে কিয় বাৰম্বাৰ সতৰ্কবাণী শুনাবলগীয়া হৈছে সেইখিনিতে আমাৰ সন্দেহ যে কি উদ্দেশ্য আছে কি কাৰণে এই কামটো কৰা হৈছে নিশ্চয় সময় হৈছে বিৰতিৰ ভাৰতীয় সংবিধানখন যদি আপুনি পঢ়ি চাই তাত স্পষ্টভাৱে উল্লেখ আছে যে উচ্চতম ন্যায়ালয় ভাৰতীয় সংবিধানৰ অভিভাৱক অৰ্থাৎ গণতন্ত্ৰৰ অভিভাৱক ভাৰতীয় উচ্চতম ন্যায়ালয় আৰু উচ্চতম ন্যায়ালয়ৰ ৰায়দানক অন্ততঃ মই আস্থাত ল'ব আৰু আশা কৰোঁ অসমৰ অসমবাসীয়ে উচ্চতম ন্যায়ালয়ৰ ৰায়দানক আস্থাত ল'ব বিৰতিৰ পিছত উভতি আহিম যোৱা ঊনৈছ তাৰিখৰ যিটো হিয়াৰিং আছিল ঊনৈছ তাৰিখৰ হিয়াৰিঙত চলিচিটৰ জেনেৰেল তুষাৰ মেহতা ডাঙৰীয়াই কৈছিল এটা কথা যে অসমখনক বিশ্বৰ শৰণাৰ্থীৰ ৰাজধানী বনাব দিয়া নহ'ব আকৌ এই একে চৰকাৰেই কেন্দ্ৰীয় চৰকাৰেই কওক বা অসম চৰকাৰেই কওক তেখেতসকলে কে পাছ কৰাই অসমত আকৌ বিশ্বৰ বিভিন্ন শৰণাৰ্থীকে নিয়া পি দিব বিচাৰি আছে গতিকে তেওঁলোকৰ অসম বা অসমীয়া জাতিক লৈ তেওঁলোক কোনো চিন্তিত নহয় তেওঁলোকৰ কথাতে এইবিলাক প্ৰকাশ পাই আছে গতিকে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন অসমৰ ৰাইজে অসমৰ জনতাই কিমান অন্তৰৰ পৰা বিচাৰি আছে হ'ব লাগে প্ৰকাশ পাব লাগে ইয়াৰ লগত তেওঁলোকৰ কোনো মতলব নাই তেওঁলোকে কেৱল ৰাজনীতি কৰিব লাগে কেৱল মানুহে হাৰাশাস্তি হৈ সেইটো চাব তেওঁলোকৰ কোনো দৰকাৰ নাই এন আৰ চিৰ কৰ্তৃপক্ষক কেতিয়াবা কেতিয়াবা প্ৰশংসাৰ ওচৰ উপচাই দিব আকৌ কেতিয়াবা কেতিয়াবা তেওঁলোকে সমালোচনা কৰিব গতিকে তেওঁলোকে ৰাজনীতিৰ বাদ দি বাকী একো চিন্তা তেওঁলোকে কৰি থকা নাই গতিকে আমি অসমবাসী ৰাইজক আহ্বান কৰোঁ যে অসমবাসী ৰাইজে আজি কিমান বছৰ ধৰি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী এখন বিচাৰি আছে আৰু মই এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে পূৰ্বতে বহুত অভিযোগ আহে আমাৰ ওপৰতো যে আমি সংখ্যালঘু ছাত্ৰ ইউনিয়নে বা সংখ্যালঘু ৰাইজে অসমত এখন শুদ্ধ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী নিবিচাৰোঁ আমি বোলো সদায় বাধা দিওঁ আমি সদায় যি যিমানবাৰ কথাখিনি উপস্থাপন কৰিছিলোঁ আমি কৈছিলোঁ যে কোনো বৈধ ভাৰতীয় মানুহে যাতে হাৰাশাস্তি নাপায় তাৰ কাৰণেহে এই যুক্তিবিলাক উপস্থাপন কৰিব চেষ্টা কৰিছিলোঁ আৰু সেই সেই এই যুক্তিসমূহকে আমাক বাধা দিয়া আছে বুলি কৈ আগ দিয়া হৈ আছিল কিন্তু আজি প্ৰমাণিত হৈছে যে প্ৰকৃতাৰ্থত অসমতপঞ্জী কোন চক্ৰই বা কোনেচাৰে আজিৰ তাৰিখত আমি অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী হোৱাটো বিচাৰি থকা নাই বা দেৰি হওক বা আৰু কিবা কিবি বাহানা আজিলৈকে দেখা নাই খালি এটা কথাই কোৱা হয় যে ঊনৈশশ একত্তৰ চনৰ পঁচিছ মাৰ্চ তাৰিখৰ পূৰ্বৰ যিসকল বৈধ নথি পত্ৰ আছে এশ শতাংশ ভাৰতীয় মানুহ তেওঁলোকৰ কোনো এজনৰ নাম যাতে বাদ নপৰে তাৰ কাৰণে কেৱল সংখ্যালঘু ছাত্ৰ উন্নয়নে নহয় সকলোৱে যাতে নজৰ দিয়ে সেই কথাটো সকলোৱে আমাৰ সংখ্যালঘু জনসাধাৰণে বাৰে বাৰে কৈ আহি আছে নিশ্চয় লুৰিজ্যোতি গগৈ ডাঙৰীয়া আপোনাৰ আহিব বিচাৰিছোঁ এই গোটেই প্ৰেক্ষাপটটো এতিয়া কিদৰে চাইছে যে বিজেপিয়ে যিটো কৈ আছে চৰকাৰে যিটো কৈ আছে বা আমাৰ বিভিন্ন ক্ষেত্ৰত যিটো কোৱা হৈছে যে এখন এন আৰ চি শুদ্ধ এন আৰ চি সকলোৰে কাম্য আৰু আপুনি কি কয় যিহেতু সদৌ অসম ছাত্ৰ সন্থা তাত এটা পাৰ্টি হৈ আছে গোটেই কেচটোত আপুনি কি কয় যে ছুপ্ৰিম কোৰ্টৰ গোটেই যিটো ৰায়দান সেই ৰায়দানটো আচলতে একচেপ্টেবল হ'ব লাগে সকলোৰে ক্ষেত্ৰত আৰু এই মুহূৰ্তত কোনো প্ৰতিবাদী কাৰ্যসূচী বাহিৰত কৰাটো সমীচীন হয় ভিতৰত অৱশ্যে ডেফিনেটলি অবজেকশ্যন কৰাৰ অধিকাৰ আছে প্ৰতিটো পাৰ্টিৰে চ' নিশ্চিতভাৱে উচ্চতম ন্যায়ালয়ক সকলোৱে আস্থা ৰাখিবই লাগিব আৰু আমি সদায় ছাত্ৰ সন্থাৰ দৃষ্টিভংগীত আপোনালোকে দেখি আছে যে আমি উচ্চতম ন্যায়ালয়ৰ ওপৰত শ্ৰদ্ধাশীল আৰু আস্থাশীল কাৰণ এইকাৰণে কাৰণ যিটো বস্তু ন্যায় আমাৰ ৰাজনৈতিকভাৱে দিয়া নহ'ল যোৱা চৌত্ৰিছটা বছৰে বা যোৱা ত্ৰিছটা তিনিটা দশক সেই কথাটো ন্যায়িকভাৱে এটা দিশলৈ গতি কৰিছে কিন্তু দায়িত্ব আছিল কাৰ এখন বিদেশী মুক্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী দিয়া আৰু এশ শতাংশ স্বদেশী মানুহৰ নাম থকা এখন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী দিয়াৰ দায়িত্ব কাৰ আছিল কাৰ্যকৰী কোনে কৰে ন্যায়িক এটা সিদ্ধান্ত কাৰ্যপালিকাৰ দায়িত্ব কাৰ্যকৰী কৰাৰ দায়িত্ব চৰকাৰৰ যিটো কাম যিটো যথেষ্ট সুযোগ আছিল আজি চৰকাৰ এই কথাটোক যদি আমি প্ৰশ্ন উত্থাপন কৰোঁ তেওঁলোকৰ শ্ব' মতো ভেৰিফিকেশ্যনৰ তেওঁলোকৰ অধিকাৰ যিটো সংবিধান প্ৰদত্ত আৰু যিটো ন্যায়িকভাৱে এম্পাৱাৰ কৰা হৈছে ইয়াৰ এছ অ' পিত তেওঁলোকে যিটো তেওঁলোকৰ অৰ্ডাৰত চৰকাৰৰ কি কয় আমাৰ উচ্চতম ন্যায়ালয়ৰ অৰ্ডাৰত যিটো কথা তাত কৰা হৈছে সেই কথাটো তেওঁলোকে কিয় নকৰিলে আমাৰ এইটো মৌলিক প্ৰশ্ন আমাৰ সকলো মানুহলৈ আহে যিটো তিনি বছৰীয়া সময়ছোৱাত তেওঁলোকৰ কাৰণে কৰা এই গোটেই কথাটো তাৰমানে বিদেশীৰ নাম কৰ্তন কৰিবৰ কাৰণে মানুহৰ ওচৰলে যিমান সুযোগ আহিছিল আটাইতকৈ বেছি সুযোগ আহিছিল চৰকাৰখনলৈ সেই কথাটো চৰকাৰে যিটো জাতীয় দায়িত্ব যিটো আছিলে জাতীয় দায়িত্ব পালন কৰিবলৈ যিটো সুযোগ পাইছিল সেই সুযোগ তেওঁলোকে গ্ৰহণ নকৰিলে মৌলিক প্ৰশ কৰিছে যে এতিয়া হাজেলা বা বিভিন্ন প্ৰসংগত কথা পাতকৈ এই সময়টো সদব্যৱহাৰ নকওঁ সদব্যৱহাৰ এই যিটো মই কৈছো যে কি ওঠৰ আঠাইছ আঠ দুহেজাৰ ওঠৰ এতিয়া ৰিভেৰিফিকেশ্যনৰ কথাটো ৰাজ্য চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে আৰু এটা কথা সকলোৰে মনত যে এন আৰ চি সম্পৰ্কত কিবা এটা মন্তব্য দিয়াৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক সমালোচনা কৰা হৈছিল এতিয়া এই যিটো বিষয় ছুপ্ৰিম কোৰ্টৰ যিটো ৰায় সুপ্ৰিম কোৰ্টৰ যিটো নিৰ্দেশনা ছুপ্ৰিম কোৰ্টৰ নিৰ্দেশনা মতে এন আৰ চি হ'ব লাগে এতিয়া আঠাইছ আঠ দুহেজাৰ ওঠৰ ছুপ্ৰিম কোৰ্টে এটা নিৰ্দেশনা দি থৈছে সেই নিৰ্দেশনাটো সম্পৰ্কত দ্বিতীয় কথা আজিলৈকে কোৱা নাই দ্বিতীয় কথাটো কোৱা নাই কিন্তু প্ৰতিঘা জেলা ডাঙৰীয়াই অট'মেটিক ৰিভেৰিফিকেশ্যন টুৱেণ্টি চেভেন পাৰ্চেণ্ট অট'মেটিক ৰিভেৰিফিকেশ্যন যিটো শব্দ তাত ব্যৱহাৰ কৰা হৈছে সেই অট'মেটিক ৰিভেৰিফিকেশ্যনটো কৰাৰ কাৰণে ছুপ্ৰিম ক'ৰ্টৰ আঠাইছ আঠ দুহেজাৰ ওঠৰৰ যিটো নিৰ্দেশনা সেই নিৰ্দেশনা অনুসৰি কৰাটো হোৱা নাই হোৱা নাই দ্বিতীয় কথাটো দ্বিতীয় কথাটো ঠিক আছে এতিয়া সকলোৱে বিচাৰিছে এন আৰ চি আমিও বিচাৰিছোঁ অসমৰ ৰাইজেও বিচাৰিছে কিন্তু উচ্চতম ন্যায়ালয় উচ্চতম ন্যায়ালয় সৰ্বোচ্চ ন্যায়ালয় সকলোৰে আস্থা বিশ্বাস আছে কিন্তু মই ভাবোঁ যে অসমৰ জনসাধাৰণৰো মতামত জনাৰ অধিকাৰটো আছে কাৰণ আজি যিটো যিবিলাক ধৰক ডিফেন্স সম্পৰ্কীয় যিবিলাক বিষয় গোটেই যিবিলাক আন্তঃৰাষ্ট্ৰীয় হওক ৰাজ্যিক হওক যিবিলাক যিবিলাক বিষয় সকলোবিলাক বিষয় গভমেণ্টে জানিব পাৰে সুৰক্ষাৰ ক্ষেত্ৰত আজি এন আৰ চি এন আৰ চিখন যেতিয়া ছুপ্ৰিম কোৰ্টে এটা তাৰিখ নিৰ্ধাৰণ কৰিছে তাৰিখ নিৰ্ধাৰণ কৰাৰ পিছত যিখন এন আৰ চি ওলাব তাত যদি বিদেশীৰ নাম থাকে তেতিয়াহ'লে নিশ্চয় প্ৰশ্ন উত্থাপন কৰা হৈছে যে তাৰ দায়িত্বটো কোনে লব যদি নাম থাকি যায় দায়িত্বটো ল'ব নাই ডাঙৰ প্ৰশ্ন সময় হৈছে বিৰতিৰ বিৰতিৰ পিছত উভতি আহিম এই দায়িত্ব কোনে ল'ব উভতি আছো বিৰতিৰ পিছত আমি কথা পাতি আছো এন আৰ চিৰ প্ৰসংগ আৰু শেহতীয়াভাৱে বিজেপি দল বা বিজেপি চৰকাৰৰ যিটো স্থিতি সেই সম্পৰ্কে আমি কথা পাতি আছো বাকী মই অতিথিসকলৰ ওচৰলৈ আহিম মই অজিত কুমাৰ ভূঞা ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈ যাব বিচাৰিছো এইটো আঠাইছ আগষ্ট ঠিক আছে সেইটো কওক তাৰপিছত আঠাইছ আগষ্ট দুহেজাৰ ওঠৰ তাৰিখৰ মাননীয় উচ্চতম ন্যায়ালয়ৰ যিটো নিৰ্দেশনা সেইটো ৰেফাৰ কৰি আছে কিন্তু মই এটা বস্তু ক্লিয়াৰ কৰি দি গৈছিলোঁ তাত কিন্তু এটা বস্তু লিখা আছিলে যে ইফ ৰিকুৰ্ড

কিন্তু উচ্চতম ন্যায়ালয়ে তাৰমানে খচৰা যিখন এক কোটি খচৰা যিখন ওলালে খচৰাত সন্নিৰ্দিষ্ট যিখিনি মানুহৰ নাম তাত সন্নিৰ্দিষ্ট হ'ল তাৰমানে উচ্চতম ন্যায়ালয়ৰ মতে খচৰাত সন্নিৰ্দিষ্ট মানুহৰ মাজত

খসরা এনআর সি উলালে সেই খসরা এনআর সি তদেশীর নাম থাকা বলে উচ্চতম ন্যায়ালয়োধ উচ্চতম সন্দেহ আছে উচ্চতম উচ্চতম

তাত লেখা আছে যে ইফ নেচেচেৰী শব্দটোতে আমি বাদ দি পেলাই কথাটো বুজি নাপাম বা আলোচনা কৰা উচিত নহ'ব অৰ্থ নাথাকিব তাৰ তেওঁলোকে ছুপ্ৰিম ক'ৰ্টে কৈছিলে যে আমি সৎ কৰা দহভাগৰ কথা ভাবিম যদি প্ৰয়োজন হয় ইফ নেচেচেৰী তেতিয়াহ'লে আমি সৎ কৰা দহ ভাগ এই কথাখিনি আমি ভাবিম এই কথাটো তাৰমানে কি তাৰপিছত যেতিয়া হাজেলাই দেখুৱালে যে সীমান্তত ফৰ্টি পাৰ্চেণ্ট ৰিভেৰিফিকেশ্যন হৈছে আৰু সামগ্ৰিকভাৱে সৎ কৰা সাতাইছভাগ ৰিভেৰিফিকেশ্যন হৈছে তেতিয়া ক'ৰ্টে ক'লে তেওঁটোক তাৰমানে ছুপ্ৰিম ক'ৰ্টে কৈছিলে যে আমি দহ পাৰ্চেণ্টৰ কথা ভাবিম যদি প্ৰয়োজন হয় আকৌ পিছত ইয়াৰ এন আৰ চি মুখ্য সমন্বয়গৰাকীয়ে যেতিয়া ক'লে যে ফৰ্টি পাৰ্চেণ্ট আৰু টুৱেণ্টি চেভেন পাৰ্চেণ্টৰ কথা ক'লে তাৰমানে ৰিভেৰিফিকেশ্যনৰ কথাটো চুপ্ৰিম কোৰ্টে বাদেই দিছিলে কুইট এইটো বাদ দিছিলে কমপ্লিটলি তে এই সময়ছোৱাত কিন্তু কোনো বিজেপিৰ তৰফৰ পৰা বা চৰকাৰৰ তৰফৰ পৰা কোনো কোনো তেনেকুৱা কোনো এফিডেভিট নাছিলে সেইকাৰণে আৰু এটা অহালৈ ডাঙৰ কথা কৈছে যে ইয়াৰ দায়িত্ব চুপ্ৰিম কোৰ্টে ল'ব নেকি এইটো বৰ অবাস্তৱ কথা এটা ইয়াৰ দায়িত্ব চুপ্ৰিম কোৰ্টৰ নহয় ফৰেনাৰ্ছ ট্ৰিবিউনেলবোৰ কি হৈছে ফৰেনাৰ্ছ ট্ৰিবিউনেলবিলাকত চৰকাৰে কিমান কেছ দিছে

ন্যায়ালয়লৈ যোৱাৰ বাট বন্ধ হৈ নাযায় কিন্তু এন আৰ চিৰ প্ৰশ্নত যিটো কোৱা হৈছে যে ফৰেইনাৰ্চ আজি সীমান্তত যিগৰাকী উচ্চপদস্থ পুলিচ বিষয়া আছে কালি তেওঁ এটা সাক্ষাৎকাৰত কৈছে যোৱা এটা বছৰত ফৰেনাৰ্ছ ট্ৰিবিউনেললৈ এটাও কেছ পঠোৱা নাই চৰকাৰে গতিকে তাৰপিছত ফৰেনাৰ্ছ ট্ৰিবিউনেলবোৰ কেলৈ আছে ফৰেনাৰ্ছ ট্ৰিবিউনেলত বিচাৰ হ'ব কোন বিদেশী কোন বিদেশী নহয় গতিকে তাত সুপ্ৰিম কোৰ্টতকে তথ্য পাতি চৰকাৰে বাৰে বাৰে কৈ আছে যে আমাৰ হাতত তথ্য পাতিবোৰ আছে চৰকাৰৰ হাতত তথ্য পাতি আছে চৰকাৰ ট্ৰিবিউনেলে যাব পৰা অৱস্থা আছে গোটেই কামটো চৰকাৰৰ গোটেই মেচিনাৰীটো চৰকাৰৰ তাৰমানে গোটেই বিদেশীক ডিটেক্ট কৰা হাতত এন আৰ চিৰ খচৰাত যদি বিদেশীৰ নাম আছেও তেতিয়াও তাৰমানে ৰিভেৰিফিকেশ্যন কৰিব নালাগে এন আৰ চি ফাইনেল ওলোৱাৰ পিছত তাৰপিছত বিদেশী বিচাৰি থকা ইমান ইমান সৰলিখিত নহয় কথাটো সহলিকৃত নহয় তেওঁলোকে কৈছে যে ৰিভেৰিফিকেশ্যনৰ তেওঁলোক কনভিন্স হৈছে যিবোৰ ৰিপৰ্ট আছে সেই ৰিপৰ্টবোৰত আপুনি মই কনভিনচ হোৱা নোহোৱা কথা নাই ছুপ্ৰিম ক'ৰ্ট কনভিন্স হৈছে বেঞ্চখন সেই কনভিন্স হোৱাৰ কাৰণে তেওঁলোকে কৈছিলে যদি প্ৰয়োজন হয় তেতিয়াহ'লে আমি দহ পাৰ্চেণ্ট কৰিবলৈ আছোঁ কিন্তু তেওঁলোকে বাদ দিছিলে তাৰপিছত তাৰপিছত আহিলে তেওঁ চল্লিছ পাৰ্চেণ্ট টুৱেণ্টি চেভেন পাৰ্চেণ্টৰ কথা এইটো ছুপ্ৰিম ক'ৰ্টত এই কি কয় আমচু আছিলে আছু আছিলে তেওঁলোকে আৰু ভালকৈ ক'ব লাগে পাৰিব লাগে যে এতিয়া কিন্তু মূল কথাটো হ'ল যে এই ফৰেনাৰ্ছ ডিটেকশ্যন ডিপৰ্টেশ্যন এই কামটো চৰকাৰৰ চৰকাৰৰ হাতত মেচিনেৰি আছে কিন্তু এতিয়া চৰকাৰৰ ভূমিকাটো কি সেইটো চাওক এতিয়াতো তেওঁলোকক গোটেইখন খিচিৰি কৰি পেলাইছে হিন্দু বাংলাদেশী মুছলমান বিৰোধী ভাগ ভাগ কৰি পেলাইছে এসত্তৰ চনৰ বেচ ইয়াৰটো নোহোৱা কৰি পেলাইছে এই কথাবোৰ ননাকে কেৱল চুপ্ৰিম কোৰ্টৰ গাত মই ভাবোঁ যে এই দায়িত্ব ঠেলি দিলে আমি তাৰ কোনো সমাধান বিচাৰি নাই নিশ্চয় সমাধান সমাধান সময়ত বিৰতিৰ সময় হৈছে সময় হৈছে বিৰতিৰ বিৰতিৰ পিছত পুনৰ আমি বাৰ্ণিং টপিকলৈ উভতি আহিম আৰু এন আৰ চিৰ প্ৰসংগ যিহেতু একত্ৰিছ আগষ্টত গতিকে কাৰ কি ভূমিকা সেই সম্পৰ্কে আমি কথা পাতি আছোঁ বিৰতিৰ পিছত উভতি আহিম মই এই কথাটো ক'ব বিচাৰোঁ যে সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত যিটো এন আৰ চি হৈ আছে আৰু এন আৰ চিত এতিয়ালৈকে যিকেইটা স্তৰ গ'ল প্ৰথমতে প্ৰত্যেকজন লোকে তেওঁলোকে যিবিলাক লিগেচি ডাটা আৰু লিংকেজ ডকুমেণ্ট দিছে এন আৰ চি কৰ্তৃপক্ষই প্ৰত্যেকটো ডকুমেণ্ট পঠাইছে অফিচত সেই পাৰ্টিকুলাৰ অফিচে এইটো ভেৰিফাই কৰি দিছে আৰু সেইটো অহাৰ পিছত অ'ভি আৰ এটা ৰিপৰ্ট হৈছে অফিচিয়েলি যদি অথেণ্টিক ডকুমেণ্ট হয় তাৰপিছত আকৌ ডি এম আই টিৰ টিম ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ইনভেষ্টিগেশ্যন টিম ঘৰে ঘৰে গৈ পেলাই তেওঁলোকক মানে ষ্টেটমেণ্ট লৈছে বাপেক পুতেক এনেকৈ চবৰে তাৰপিছত আকৌ ফেমিলিটি যিটো দিছে ফেমিলিটিটো তেওঁলোকে মাতি মাতি চব ভেৰিফাই কৰাইছে তাৰপিছত আকৌ এই তিনিটা মিলাই পেলাই চি বি আৰ কৰিছে কম কম্বাইন ভেৰিফিকেশ্যন ৰিপৰ্ট চি বি আৰত যিবিলাকৰ নাম হৈছে এই চাৰিটা ষ্টেপত পাছ হোৱাৰ পিছত তেওঁলোকৰ নাম ড্ৰাফ্টত আহিছিলে ফাৰ্ষ্ট লিষ্ট এণ্ড ছেকেণ্ড তাৰপিছত পঞ্চায়ত চাৰ্টিফিকেট দিয়াবিলাকৰ আকৌ ছেপাৰেটলি তেওঁলোকৰ ভেৰিফাই কৰিছে তাৰপিছত ক্লেইম অবজেকশ্যন যিবিলাক কৰিছে তেওঁলোকক মাতি যেতিয়া কৰিছে তেওঁলোকৰ ফেমিলিটিক মাতি তেওঁলোকৰ সাক্ষীও লৈছে আকৌ নাম অহা মানুহৰ তেওঁলোকৰ ডকুমেণ্টবিলাকো আকৌ চাইছে আৰু তাৰপিছত গৈ পেলাই যিখিনি মানুহ আকৌ এই তাত যদি ভুলক্ৰমে ওলাই গৈছিলে এই ড্ৰাফ্টত এক লাখ দুহেজাৰ চাৰিশ বাষষ্ঠিজন আকৌ কৰ্তন তালিকাত কেইদিনমান আগতে আকৌ সেইবিলাক ওলাই দিছিলে এনেকৈ নটা ষ্টেজত ইমান বাছ মানে ষ্টেপ বাই ষ্টেপ ইমান ৱাটাৰ টাইট হেৰি কৰাৰ পিছত এতিয়া ছুপ্ৰিম কোৰ্ট ইয়াত মানে তেওঁলোক নিশ্চিন্ত যে যেনেকৈ যিটো চিষ্টেমত এতিয়ালৈকে আগবাঢ়িছে ইয়াত যদি ক'ৰবাত ভুল ক্ৰমে এটা দুটা যিটো বিজেপি দলে আজি ক'ব বিচাৰিছে এনেকুৱা ধৰণৰ সুৰুংগা কোৰ্টে দেখা নাই বা আমিও নাভাবোঁ যে ইমান বৃহৎ কিবা হৈছে আৰু বিজেপি দলৰ মানে চৰকাৰৰ যিটো উদ্দেশ্য আমি বুজি পাইছো চৰকাৰে আচলতে প্ৰথমে কৈছিল এন আৰ চি আমি কৰি আছো কংগ্ৰেছে নকৰিলে ক্ৰেডিট আমাৰ এতিয়া তেওঁলোকে আকৌ এন আৰ চি টো বন্ধ কৰাৰ মানে বিচাৰিছে ইয়াৰ দুটা উদ্দেশ্য হ'ব পাৰে এটা হ'ল এন আৰ চি যদি হৈ যায় বিদেশী সমস্যা সমাধান হৈ গ'লে ৰাজনীতি কি ইছ্যু লৈ কৰিব মানে এতিয়া কৈ আছে আমি এই ষোল্ল মেত আমি তালি টোপোলা লৈ যাব লাগিব বিদেশী খেদিম কিবা কিবি ইছু ইছ্যুটো জীয়াই থাকিলে তেওঁলোকে ৰাজনীতি কৰিব যেতিয়া মানে দুধকা দুধ পানী কা পানী ওলাই যাব তেতিয়া আৰু তেওঁলোকে এইটো কি ইছুলৈ ৰাজনীতি কৰিব এইটো প্ৰব্লেম নহয় আমি সমাধান বিচাৰিছোঁ আমি ৰাজনীতিলৈ কৰিব বিচৰা নাই মানুহ হাৰাশাস্তি হ'ব লাগে আৰু ছেকেণ্ড কথাটো হ'ল আৰু এটা হ'ব পাৰে যে সেই যে কেব পাৰিত কৰাৰ পিছত যিখিনি তেওঁলোকে মানে বাংলাদেশৰ পৰা বা হিন্দু বাংলাদেশীক তেওঁলোকে কৰিব বিচাৰে এন আৰ চিত সোমাব বিচাৰিছে সেইকাৰণেও হয়তো তেওঁলোকে লেহেমীয়া কৰিব বিচাৰিছে গতিকে এইটোত কিন্তু তেওঁলোকৰ ৰাজনৈতিক উদ্দেশ্য কিন্তু এতিয়ালৈকে যি নটা চিষ্টেম মানে প্ৰচেছত এন আৰ চি আহিল এটা দায়িত শীল ভূমিকা পালন কৰি আছে আৰু কংগ্ৰেছৰ বক্তব্যবিলাকক আমি হয়তো বিভিন্ন ধৰণৰ দৃষ্টিভংগী সবৰে থাকে গতিকে সকলোৱে কোনোবাই মাত্ৰাধিক জাতীয়তা বা কংগ্ৰেছ এটা ৰাষ্ট্ৰীয় ৰাজনৈতিক দল হিচাপে কংগ্ৰেছৰ দৃষ্টিভংগীৰো কোনো সা সলনি হোৱা নাই আৰু আৰম্ভণিৰ পৰা আমি এটা কথা কৈ আহিছোঁ যে এখন শুদ্ধ এন আৰ চিৰ সপক্ষে চাওক অসমীয়া জাতিৰ সপক্ষে কংগ্ৰেছে অৱস্থান কৰিছে যেতিয়া কৰিলে কেবৰ বিৰোধিতা কৰোঁতে কংগ্ৰেছে ৰাজনৈতিক লাভালাভটোৰ কথা ভবা নাই এসময়ৰ কংগ্ৰেছ আৰু বৰ্তমানৰ কংগ্ৰেছৰ দৃষ্টিভংগী চিন্তাধাৰা কৰ্মৰাজিৰ সলনি হৈছে আমি কংগ্ৰেছ শব্দটো কৈ পেলাই যদি তেনেধৰণে ভাবোঁ আৰু তেতিয়াহ'লে মই কৈছোঁ প্ৰত্যেকটো বিয়োগাত্মক কথা বতৰাৰ লগত কিন্তু ইতিবাচক ভূমিকাটো কংগ্ৰেছে আনি দিছে আৰু সেইকাৰণে এই মুহূৰ্তত আমি যিহেতুকে সকলোৱে মানি লৈছোঁ যে মহামান্য উচ্চতম ন্যায়ালয়ে এই গোটেই বিষয়টো তদাৰক কৰিছে সঠিকভাৱে কৰিছে তেওঁলোকৰ কোনো পক্ষ নাই আমাৰ ক'ৰবাত পক্ষ থাকিব পাৰে তেওঁলোকৰ পক্ষ নাই তেওঁলোকৰ দায়িত্ব এটা যিটো সেই দায়িত্ব মতে কাম কৰিছে গতিকে আমি সন্দেহ প্ৰকাশ কৰা নাই য'ত য'ত আমি উচ্চতম ন্যায়ালয়ৰ ওচৰত আবেদন কৰিবলগীয়া কথা আছে এতিয়া ভেৰিফিকেশ্যনৰ কথা কৈছে মই দেখোঁ ব্যক্তিগত উদাহৰণ হয় কাৰণে ক'ব খোজা নাছিলোঁ যেনে মোৰ ল'ৰাটোৰ নামৰ পিছত মই উপাধি লিখা নাই তাৰ নাম কুমাৰ ধুৰজ্যোতি মোৰ ডাঙৰ বাইদেউ ডিব্ৰুগড়ত থাকে এজনে তেওঁৰ বিৰুদ্ধে ক'লে আপোনালোকৰ হেৰি লিগেচি ডাটাটো ভুল ডাঙৰ ভিনদেউ কেন্দ্ৰীয় চৰকাৰ এগৰাকী চাকৰিয়ালিছে অৱসৰ গ্ৰহণ কৰিছে অভিযোগকাৰী নাই আমি সকলো গৈছোঁ নথি পত্ৰ সহকাৰে লৈ তেতিয়া বুজাই দিলোঁ যে মই মোৰ ল'ৰাজনৰ মই নামৰ উপাধিটো নিলিখাৰ কাৰণে আপোনালোকক এতিয়া কথাটো কৈছোঁ আমাকতো ৰেহাই দিয়া নাই বিষয়াসকলে মুখটোত চিনি নোপোৱাৰো অভাৱ হোৱা নাই যে য'ত অকণমান ধৰিছে আৰু সেইকাৰণেই আমি এইটো কথাত আশ্বস্ত হৈছোঁ যে উচ্চতম ন্যায়ালয়ৰ তদাৰকত যি এন আৰ চিৰ কাৰণ এইটো কথা তেওঁলোক কনভিনচ হৈছে যে যদি সঁচাকৈ সময়ৰ প্ৰয়োজন হ'লহেঁতেন তেতিয়াহ'লে হাজেলা ডাঙৰীয়া আগতে ক'লেহেঁতেন নহয় এইটো হ'ব নোৱাৰিম বুলি কিন্তু তেওঁ গোটেই কথাটো এটা প্ৰক্ৰিয়াগতভাৱে আগবঢ়াই নিছে নিচে কাৰণে তেওঁ আশ্বস্ত আৰু উচ্চতম নে নশ্বস্ত যে বিষয়টোৰ এটা ইতিবাচক সময় হৈছে বিৰতিৰ আৰু অসমৰ ৰাইজে হয়তো এতিয়াও বুজিছে যে এতিয়া নহ'লে কেতিয়াও নহয় নাৱৰ নেভাৰ আমিও তাকে আশা কৰিছোঁ বিৰতিৰ সময় হৈছে বিৰতিৰ পিছত উভতি আহিম আৰু পিছত অজিত কুমাৰ ভূঞে আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ পুনৰবাৰ এডিটৰ বাবে মই আৱাল ডাঙৰীয়াক এটা কথা ক'ব খুজিছোঁ তো বাৰে বাৰে যিটো কথা কৈ আছে আৰু মই ক'ব খুজিছোঁ যে এইটো চৰকাৰৰ দায়িত্ব এইটো বাৰু বেলেগ কথা কিন্তু আজি তেওঁ কৈছে যে খচৰাত বিদেশী নাম আছে তাৰমানে কি যে চৰকাৰৰ হাতত সেই তথ্য আছে সেইকাৰণে মই ক'ব খুজিছোঁ আমাক আজি সকলোৱে মোৰ লগত নিশ্চয় একমত হ'ব তেখেতে কথা দিব লাগে যে কাইলৈৰ পৰাই ফৰেনাৰ্ছ ট্ৰিবিউনেলে নামবোৰ পঠিওৱা আৰম্ভ কৰক ফৰেনাৰ ট্ৰিবিউনেলটো সেইটো কাৰণে আছে ফৰেনাৰ ট্ৰিব পৰি আছে মই আগতেও কৈছোঁ যে যদি থাকে সন্দেহ হয় তেতিয়াহ'লে ফৰেনাৰ্ছ ট্ৰিবিউনেলে নামবোৰ পঠাব লাগে এতিয়া কাইলৈৰ পৰা তেখেতে নামবোৰ পঠোৱাৰ ব্যৱস্থা কৰিব লাগে সেই কথাটোৱেই মোৰ আবেদন ঠিক আছে মই এইটো উত্তৰটো দি আছোঁ নহয় তাৰমানে মই এই কথাটো কৈছোঁ খচৰা খচৰা মানে এইখন ফাইনেল নহয় খচৰাত নাম থাকিব পাৰে বিদেশীৰ আৰু তাৰ উদাহৰণ আছে মৰিগাঁৱত এন আৰ চি কামত নিয়োজিত থকা মানুহ বিদেশী ওলাইছে গতিকে খচৰাত বিদেশীৰ নাম থাকিব পাৰে সেইটো কোনেও অস্বীকাৰ কৰিব নোৱাৰে সেইকাৰণেই খচৰা সেইখন ফাইনেল নহয় মই সেইটোৱে কৈছোঁ যে আপুনি আপোনালোকে কাইলৈ বা ফৰেনাৰ্ছ ট্ৰিমলৈ পঠোৱাক সেই অভিযোগবিলাক সেইটোৱে কৈছোঁ মই খচৰান আৰ চি কৰ্তৃপক্ষাত এন আৰ চিৰ খচৰাখনত বিদেশীৰ নাম কিমান প্ৰক্ৰিয়াৰ মাজেদিয়ে চোৱা হ'ব সেইকাৰণেতো খচৰা সেইকাৰণেতো ৰিভেৰিফিকেশ্যন যদি আমি যদি জানোৱেই তাত কিমান বিদেশী কোন কোন আছে এন আৰ চিত এন আৰ চি কাটিব কিন্তু এনআরসি কর্তৃপক্ষ লিজ বনাইছে এনআরসি কর্তৃপক্ষ হয় এই যে লিজ বনাইছে এনআরটি এনআরসি কর্তৃপক্ষ হয় হে লিস্ট খসড়া লিস্ট ফাইনাল হোৱা নাই আৰু হে খসড়া লিস্টত বিদেশীৰ নাম থাকিব পাৰে আৰু হে খসড়া লিস্টত সদেখীৰ নাম বাদ পৰিব পাৰে মই যেটো খুদিছ মই কোন এক্সপ্লেইন কৰিছো তাৰ এই পইণ্টতে আপুনি ন্যায়ালয়ৰ সমালোচনা কৰিছে আমি কৈছো যে আপোনালোকৰ মেচিনৰি আছে ফৰেনাৰ্স ট্ৰিবিউনেল মিলাক আছে

আৰু খচৰাত স্বদেশীৰ নাম বাদ পৰি থাকিব পাৰে গতিকে সেইকাৰণে সেইখন খচৰা সেইখনতো ফাইনেল এন আৰ চি নহয় এই কৰ্তৃপক্ষই আপুনি এটা কথা জানি থাকক যে ক্ল'জ ফ'ৰ থ্ৰীৰ আন্দাৰত মাননীয় উচ্চতম ন্যায়ালয়ৰ পৰা অনুমতি লৈ

বাদ দিছে গতিকে আজি তেওঁলোকে ফৰে যাব নোৱাৰ কোন অসুবিধাটো আছে নহয় অকণমান এক্সপ্লেইন কৰিছো নাম দুই ধৰণৰ বিদেশী চিনাক্তৰ প্ৰক্ৰিয়া দুই ধৰণৰ থাকিব এটা হ'ল এন আৰ চি এটা হ'ল ট্ৰিবুনেল মই যদি ভুল কৰা মই অকণমান এক্সপ্লেইন কৰিছো ভয়ানাঙৰীয়া এই বিষয়টো কাৰণ মানুহ যাতে কনফিউজন নাথাকে ভয়ানাঙৰীয়াই যিটো কৈছে যে ধৰি লোৱা হ'ল এন আৰ চিত বিদেশীৰ নাম আছেও খচৰত বা ফাইনেল লিষ্টত চৰকাৰে সেইজনৰ নাম ফাইনেল লিষ্টত থাকিব পাৰে হয় হয় নহয় মই সেইটোৱে কৈছোঁ চৰকাৰে তেনেহ'লে ভূঞানাগৰ যিটো বিষয় উত্থাপন কৰিছে চৰকাৰে তেনেহ'লে সেইটো ট্ৰিবিউনেলে পঠাব আৰু যদি এন আৰ চি আৰু ট্ৰিবিউনেলৰ কণ্ট্ৰাডিকশ্যন অৰ্থাৎ ট্ৰিব্যুনে যদি কয় ইচৰাই যদিও কয় সেইজন বিদেশী হিচাপে ভূঞা ডাঙৰীয়া সেই বিষয়টো এন আৰ চিৰ ওপৰত যদি ডাউট আছে তোমালোকে ট্ৰিবিউনেলে পঠোৱা কাৰণ এন আৰ চিতকে ট্ৰিবুউনেল বেছি শক্তিশালী আৰু ট্ৰিবিউনেলৰ গোটেই মেগানিজিমটো ৰাজ্য চৰকাৰৰ থাকে নহয় জানো ভূঞা ডাঙৰীয়া এতিয়া আকৌ ট্ৰাইবুনেলতো জাজৰ কাৰণে ব্যৱস্থা কৰা হৈছে দুশ জনমেণ্ট বঢ়াই দিয়া হৈছে ভালে কিয় যাব নোৱাৰে শেষ মন্তব্য আমি খুব চমু চমুকে শেষ কৰক এতিয়া আমি যিটো বুজি পাইছো ৰাজ্য চৰকাৰে খুব চমুকৈ মানে আমাৰ এটা সন্দেহ হৈছে যে এন আৰ চিৰ প্ৰক্ৰিয়াটো তেওঁলোকে বিলম্বিত কৰাৰ এটা প্ৰধান উদ্দেশ্য হব পাৰে যে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ ডাঙৰীয়াৰ কাৰ্যকাল পাৰ হৈ যোৱাটো তেওঁলোকে এটা বস্তু য'ত আগুৱাই যোৱাৰ পিছত আপুনি

প্ৰকৃত ভাৰতীয় নাগৰিকৰ নাম সন্নিৱিষ্ট এন আৰ চিৰ বাবে উচ্চতম ন্যায়ালয়ক তেওঁলোকৰ কাৰ্য সম্পাদন কৰিবলৈ চৰকাৰে এৰি দিব লাগে গগৈ ডাঙৰীয়া লোতি গগৈ ডাঙৰীয়া প্ৰতীক হাজেলা ডাঙৰীয়াক যেতিয়াই যি যিসমূহ স্বাৰ্থ যাৰ স্বাৰ্থ সিদ্ধি নহয় যাৰ স্বাৰ্থ বিদায় প্ৰতিবাদ তেওঁলোকে তেওঁ সমালোচনা কৰি আহিছে গতিকে এইটো বহু সময়ত দেখিবলৈ পোৱা গৈছে বিভিন্ন দল সংগঠন বিভিন্ন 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 পলিটিকেল এজেণ্ডাৰ মানুহে সমালোচনা কৰি আহিছে পলিটিকেল সকলোৱে কৈছে কিন্তু এতিয়া এতিয়া দায়িত্বটো হ'ল এখন শুদ্ধ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী লাগে আৰু এই গোটেই কথাটোত এই চৰকাৰখন যে তেওঁলোকে সময়মতে ইফ ৰিকুৱাৰ্ড বা ইফ নেচেচেৰী যিয়েই নহওক লাগিলে এই কথাটো যে তেওঁলোকে যে শেহতীয়াকে যিখন এফিডেভিট দিলে তাৰ কাৰ কাৰ বেলেগৰ স্মাৰক পত্ৰৰ আধাৰ লৈ বেচিছ লৈ সাতাইশ লক্ষ মানুহৰ চাৰিওফালে কোনো এটা বেচৰকাৰী সংস্থা এটাৰ চহী লৈ পিনে তেওঁলোকে আধাৰ হিচাপে দিব লগা হল ইয়াতকে মই ভাবো চৰকাৰৰ নিজা ভিউ নানাখি বেলেগ শুদ্ধ এন আৰ চিত যাতে এজনো বিদেশীৰ নাম সোমাব নোৱাৰে সেই কথাটোত আমি সৰ্বাধিক গুৰুত্ব দিব লাগিব ইয়াত ইয়াত আচলতে যি ধৰণে কোৱা হৈছে যে এন আৰ চি কৈ কোনেও ৰাজনীতি কৰিব নালাগে কিন্তু কোৱা হৈছে ইয়াত সংগঠনৰ পৰা কোৱা হৈছে ৰাজনৈতিক ইচ্ছা আছে অমুক আছে তমুক আছে এইবিলাক কেতিয়াও মই গাহ্য নকৰোঁ সেইখিনি কথা নস্বাত কৰিছোঁ এন আৰ চি শুদ্ধ এন আৰ চি হ'ব লাগে আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত যিখন মিত্ৰজোঁটৰ চৰকাৰ আছে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তাৰ কাৰণে দায়বদ্ধ আৰু আমাৰ এইটো কৰ্তব্য আমাৰ ৰেচপনচিবিলিটি যে এখন শুদ্ধ এন আৰ চি হ'ব লাগে আৰু শুদ্ধ এন আৰ চিৰ স্বাৰ্থত আমি দল আৰু চৰকাৰে সন্দেহৰ বীজে কিমান দূৰলৈকে মানুহক পিছলৈ ঠেলি দিয়ে আজি অসম আৰু অসমীয়া জাতিক কিমান পিছলৈ ঠেলিছে এই সন্দেহৰ বীজে গতিকে আমি সন্দেহ যাতে কোনেও কৰিব নোৱাৰে উচ্চতম ন্যায়ালয়ৰ প্ৰতি সকলো ষড়যন্ত্ৰ এটা যে হৈছে এই বিষয়ে সন্দেহ নাই কাৰণ বিভিন্ন ঘটনা প্ৰবাহে বা ছুপ্ৰিম ক'ৰ্টক কেন্দ্ৰ কৰি যিবোৰ ঘটনা ঘটিছে এতিয়ালৈকে তাৰ পৰা এটা কথা স্পষ্ট হয় যে পিছুৱাই দিব খোজা হৈছে যেনে তেনে মানে এন আৰ চিৰ প্ৰকাশটো যাতে পিছুৱাই যায় সেই পিছোৱাৰ লগত কাৰ কি অংক আছে সেইটো সময়ে ক'ব বা মানুহে সচেতন মহলে এইটো অনুমান কৰিব পাৰিছে কিন্তু কথা হ'ল কি যে একত্ৰিছ আগষ্টত এন আৰ চি ওলাবই চৰকাৰে বিচাৰক বা নিবিচাৰক সেইটো কথা স্পষ্ট হৈছে কিন্তু এইটো ঠিক যে এতিয়া যিবোৰ কথা হৈছে তাৰ যোগেদি এটা এনেকুৱা এটা বাতাৱৰণ সৃষ্টি কৰা হৈছে যে এন আৰ চি ওলাই যোৱাৰ পিছতো এটা ৰাজনীতি কৰাৰ অৱকাশ থাকিব এন আৰ চিক লৈ যে ইয়াত এই গণ্ডগোলবোৰ আছে সেইটো কিন্তু ভয়ংকৰ কাৰণ সেই ৰাজনীতিটো অব্যাহত ৰাখিবৰ কাৰণে চেষ্টা কৰি থকা হ'ব মই সেইটোহে আশংকা কৰিহে ৰাইজক সতৰ্ক কৰি দিব নিশ্চয় ধন্যবাদ ইয়াক লৈ নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁকেইগৰাকী অতিথিক অংশগ্ৰহণ কৰাৰ বাবে শেষত ৰাজনীতি হওক অসমত ত্ৰিশ শতাংশ লোক এতিয়াও দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে ৰাজনীতি হওক এতিয়াও প্ৰায় পঁচিছ শতাংশ লোকে নিজৰ নামটোকে লিখিব নাজানে ৰাজনীতি হওক আমাৰ স্কুলসমূহৰ অৱস্থা চৰকাৰীসমূহ দেখিছে এই বিষয়সমূহৰ ওপৰত ৰাজনীতি হওক এতিয়া আৰু এন আৰ চি বা বিদেশী প্ৰসংগটো বহুত ভুগিল অন্তত মই জন্মৰ পৰা শুনি আহিছোঁ মই এতিয়া আধা বয়স পাৰ কৰিলে এতিয়াও শুনি আছোঁ সমস্যাটো সমাধান হ'ব লাগে দীপক শৰ্মাই বিদায় লৈছোঁ ধন্য